অ'কে স্বাগতম জনাইছোঁ ডি জে ব্লছৰ নতুন ভিডিঅ' লৈ আজিৰ ভিডিঅ'টো মানে ইমান ব্লগ নহয় মানে জাষ্ট আপোনালোকক এটা ইনফৰ্মেশ্যন দিম তেখেতৰ নাম হৈছে উপেন্দ্ৰ ৰাভা তেখেতে অসমত ব্লেক ৰাইচৰ যিটো ট্ৰেণ্ড আনিছিলে ব্লেক ৰাইচৰ ট্ৰেণ্ডটো তেখেতে আনিছিলে তেওঁ ব্লেক ৰাইচটো অসমৰ পৰা বাহিৰত এক্সপৰ্ট হয় অসমৰ বাহিৰত যায় অসমৰ বাহিৰত মানে ভাৰতৰ বিভিন্ন ৰাজ্যত যায় লগতে ফৰেন কাণ্ট্ৰিত যায় ডুবাইত যায় মালয়েছিয়া যায় ছিংগাপুৰ যায় গতিকে তেখেতৰ বিষয়ে আমাৰ জানিবলগীয়া আজি বহুত আছে আৰু তেখেতৰ আচলতে মই গৈছিলোঁ আজি কাম এটাত মানে আমাক আপোনালোককো দেখুৱাওঁ তেখেতৰ বিষয়ে গতিকে সেই বস্তুটো আপোনালোকলৈ আগবঢ়াই দিম কেনেকুৱা পাই নাজানো আপোনালোকে জনাব আৰু সেইটো আচলতে জনাৰ দৰকাৰ আমি সাধাৰণতে ব্লেক ৰাইচ মাৰ্কেটত দেখি থাকোঁ অসমৰ বিভিন্ন মাৰ্কেটত দেখোঁ বা আপোনালোকে হয়তো কোনোবা কিনিছে চাগে দোকানৰ পৰা কিন্তু সেই ট্ৰেইনটো কোনে নিছিলে সেই বস্তুটো জানিবৰ কাৰণে আপোনালোকৰ ওচৰত এই ভিডিঅ' দাঙি ধৰিছোঁ ঠিক আছে চাই থাকক ডাইৰেক্টলি লগ পাইছোঁ পথাৰত ঠিক আছে উপেন্দ্ৰ তাৰ লগত অ'কে চাই থাকক ডি জে ব্লগছ এতিয়া বৰ্তমান মোৰ লগত আছে আপোনাৰ মানে অসমৰ তেখেতটো প্ৰায় ভাল মানে যি কৃষিখণ্ডৰ লগত জড়িত বা কৃষি জড়িত নহ'লেও বহুত মানুহে তেখেত চিনি পায় তেখেত নামটো হৈছে শ্ৰী উপেন্দ্ৰ ৰাভা তেখেত হ'ল গোৱালপাৰা ডিষ্ট্ৰিক্টৰ কৃষ্ণাই ঘৰ তেখেতৰ এয়া দেখিছে আপোনালোকে এয়া নৰ্মেল ৰাইচ দেখিছে নৰ্মেল ধান আৰু এয়া হ'ল ব্লেক ৰাইচ গতিকে এখেতে ধেৰ অসমত ব্লেক ৰাইচৰ পিছৰ মানে তেওঁ আনিছিলে মানে অসমলৈ সেই বস্তু ট্ৰেইনটো আনিছিলে তেখেতৰ লগত কথা পাতিম উপেন্দ্ৰা আপোনাক স্বাগতম জনাইছো মানে বৰ বহুত ভাল লাগিছে আপোনাক লগ কৰিম বুলি ভাবি আছিলোঁ আগৰ পৰা কিন্তু আজি লগ পাই বহুত ভাল লাগিলে আৰু প্ৰথমতে সুধিব বিচাৰিছে যে আপুনি যে ব্লেক ৰাইচটো যে আৰম্ভ কৰিছে প্ৰথমতে অসমতো আপুনিয়ে এইটো ট্ৰেইনটো আৰম্ভ কৰিছিলে চনৰ সময় হলে তিয়ালো তিয়াৰ পিছত গজালিটো দুই দিন পিছত ওলাই গা পিছত দুই পিছতো গজালি ওলা নাছিল দুই চালো এসপ্তাহৰ পিছতো ওলা নাছিল গোটেই চাইণ্টিষ্ট বিলাকো খবৰ দিলো গোটেই চাইণ্টিষ্ট বিলাক আহিলো আঠজন চাইণ্ডিষ্ট আহিল মোৰ ঘৰত চোৱা চিতা কৰি কিন্তু তেওঁলোকে একো ভুল দেখা নাপাল মাত্ৰ এটা ধানহে গজিছিল তেতিয়া মানে দুহেজাৰ এঘাৰ চনত এঘাৰ চন এটাৰ পৰা মইতো কেতিয়াও চেষ্টা এৰিয়া এৰি দিয়া নাই পৰা ডেৰশ গ্ৰামৰ পৰা তেৰ চনত পালো চল্লিছ মন ঠিক তেনেকুৱা ধৰণৰ বঢ়াই গৈ আছো চল্লিছ মন পাৱাৰ পিছত এই আদমাহালৰ পৰা এটা আঁচনি ধৰিল এশ বিঘা আঁচনি সেইটো আমাৰ এই পঞ্চাছজন খেতিয়কক আমি মিলাই দিলো অঞ্চলৰ ভাল ভাল খেতিয়ক বিলাকক তেতিয়া আমাৰ এই তেৰ অঁ এই তেৰ চৌদত পৰি গ'ল তেতিয়া আমাৰ

ডাঙৰ মানুহবিলাক ডিপাৰ্টমেণ্টত থাকিছে তেনেকুৱা ধৰণৰ ঠিক নৱমী মেলাৰ আগদিনাখনে আমি তেতিয়া গৱৰ্ণৰক গৱৰ্ণৰ ছেক্ৰেটাৰী মোক ফোন কৰাৰ লগে লগে আমাৰ ডি চি ছাৰকো ফোন কৰিল ডিষ্ট্ৰিক্ট ইয়াৰ অফিচাৰ সকলোকে যোগাযোগ কৰি চল্লিছ কিলো পঠাই দিব লাগে ঠিক তেনেকুৱা ধৰণৰ বেলেগ বেলেগ ৰাজ্যত চাৰিটাতো মহাৰাষ্ট্ৰৰ আমাৰ কি গৱৰ্ণৰ আপুনি অসমৰ মানে ভাৰতৰ বাহিৰলৈ ডুবাই ছিংগাপুৰ মালয়েছিয়া নিউজিলেণ্ড

তেনেকুৱা আৰু এটা বস্তু দেখাইছোঁ আপোনালোকক এয়া চাওক তেখেতৰ নামত ধান হৈছে দেখিছে তেখেতৰ নাম না ধানেই ধানৰ নামটোৱে হ'ল তেখেতৰ নামত উপেন্দ্ৰ ব্লেক ৰাইচ টু এয়া উপেন্দ্ৰ ব্লেক ৰাইচ ওৱান এয়া দেখিছে আপোনালোকে দেখিবলৈ পাইছে গতিকে চাওক মানে কি ক'ম আৰু বহুত বেছি ভাল লাগিছে আৰু তেখেত লগ পাই এয়া চাওক তেখেতৰ পথাৰ ধাননি জাষ্ট আহি ৰুমত পালোহি বৰ্তমান আহি পালোহি আৰু আপোনালোকে নাজানো ভিডিঅ'টো কেনেকুৱা পালে আৰু তেখেতৰ বিষয়ে বহুত নজনা কথা জানিবলৈ পালোঁ সঁচাকৈ ভাল লাগিলে আচলতে তেখেতৰ ঘৰত মানুহ বহুত আছিলে সেইকাৰণে ঘৰত পৰিৱেশটো দেখুৱাব নোৱাৰিলোঁ কাৰণ ঘৰত তেওঁলোকে তেওঁ ব্লেক ৰাইচৰ পৰা কেক বনায় বা তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ বস্তু বনায় পিঠা বনায় কে'ক বনায় সেই বস্তুখিনি আজিকালি মাৰ্কেটত আহিছে আপোনালোকে যদি কোনোবাই কিনিছে ব্লেক ৰাইচৰ যে সেই সেই সেইখিনি বস্তু প্ৰডাক্টখিনি সেই প্ৰডাক্টখিনি তেওঁৰ পৰাই যায় মই ইনফৰ্মেশ্যন দি দিছোঁ আপোনালোকক আৰু তেখেতৰ যি মানে কষ্ট কৰি আছে যিমান কি কষ্ট কৰি আছে সেই কষ্ট যাতে সাৰ্থকই আৰু যাতে তেখেতে জীৱনত উন্নতি কৰিব পাৰে তাৰ বাবে আমি ডি জে ব্লগছ ফেমিলিৰ পৰা সদায় তেখেতক মানে শুভকামনা জনালোঁ আৰু লগতে এটা ধানৰ পৰা কিমান এটা মানে চেইন এটা গঢ়ি তুলিব লাগে ডাঙৰ কথা আচলতে তেওঁ ডেডিকেশ্যনটো মানিব লাগিব বহুত বেছি হাই লেভেলৰ আৰু তেওঁ ৰিচাৰ্ছ ঘৰতে কৰি আছে ভাবকচোন আপুনি ৰিচাৰ্ছ কৰিবলৈ কোনো পি এইচ ডি বা কোনো দৰকাৰ নহয় মাত্ৰ দৰকাৰ মনৰ মানে যিটো প্ৰচেষ্টা মনৰ প্ৰচেষ্টা দৰকাৰ গতিকে ঠিক আছে আজিলৈ ভিডিঅ'টো শেষ কৰিছোঁ সেনেকুৱা পালে জনাব আপোনালোকে আৰু এনেকুৱা ভিডিঅ' মানে মটিভেশ্যনেল ভিডিঅ' বা অনুপ্ৰেৰণা যোগাৰ ভিডিঅ' আপোনালোকলৈ আনি থাকিম আৰু শেষত তেখেতৰ আমি দীৰ্ঘায়ু কামনা কৰিলোঁ ঠিক আছে আজিলৈ আহিছোঁ বাবাই জয় অসম